আমি যেতিয়া মোবাইলত কিবা এটা ভিডিঅ' চাই থাকোঁ বা আপুনি এটা বিৰাট ইণ্টাৰেষ্টিং এটা কিবা এটা ভিডিঅ' চাই আছে, ইউটিউবতে হওক বা জিঅ' চিনেমাতে হওক বা এমাজনতে হওক বা আপুনি এটা ধুনীয়া গান শুনি আছে আপুনি প্লেটফৰ্মত জিঅ' চাবান বা আপুনি স্পটিফাই, তাতে মাজতে আপোনাৰ এড এটা আহি যায় আৰু এডটোৱে আপোনাৰ গোটেইখিনি মানে আপোনাৰ ইণ্টাৰাপ্ট কৰি দিয়ে, আপোনাৰ মুড মানে অলপ ভাঙি দিয়ে। চ' এইটো ভিডিঅ' চোৱাৰ পিছত আপুনি আপোনাৰ এড আপুনি কণ্ট্ৰল কৰিব পাৰিব, আপুনি ব্লক কৰিব পাৰিব, আপোনাৰ এড 95% এড ব্লক হৈ যাব, 100% নাযায়। কিছুমান ইউটিউবাৰ আপোনাক 100% এড ব্লক হৈ যোৱা বুলি ক'ব, কিন্তু একদম ৰিয়েলিটিটো হ'ল কি ইয়াতে 95% এড আপুনি ব্লক কৰিব পাৰিব আৰু আপোনাৰ এড অহাটো বন্ধ হ'ব। স্পেচিয়েলি যিবিলাক পপ আপ এড আছে, পপ আপ এড মানে যিবিলাক এড মানে মাজতে আহি যায়, তাৰমানে এটা আপোনাৰ স্ক্ৰীন কভাৰ কৰি দিয়ে এডটো আৰু তাত আমি ক্ৰছ মানে এটা চিম্বল থকা যিটো আমি সেই কৰি সেইখন মিনিমাইজ কৰিব পাৰোঁ, সেইটো এডক কয় পপ আপ এড। আৰু এনেকুৱা এডবিলাক অহা টোটেলি বন্ধ হ'ব আৰু যিবিলাক আপোনাৰ স্কিপ কৰিব লগা এড সেইবিলাক এড আপোনাৰ 95% বন্ধ হৈ যাব। গতিকে কেনেকৈ বন্ধ কৰিব পাৰি একদম চিম্পল ট্ৰিকত মই আপোনালোকক বুজাই দিছোঁ আৰু ভিডিঅ'টো একদম শেষলৈকে চাই থাকিব। যদি মোৰ চেনেলত নতুনকৈ চেনেলটো ছাবস্ক্ৰাইব কৰিব, এড ব্লক কৰিবলৈ হ'লে আপোনাৰ মোবাইলত এটা বস্তু কৰিব লাগিব, সেইটো হৈছে আপুনি প্ৰথমতে ছেটিংছত গৈ চাৰ্চ কৰক প্ৰাইভেট DNS, আৰু যেতিয়া প্ৰাইভেট DNS পাব তেতিয়া আপুনি তাতে যিটো প্ৰাইভেট DNS অপশ্যন আছে প্ৰাইভেট DNS অপশ্যনত গৈ পেলাই আপুনি টাইপ কৰিব, যিটো স্ক্ৰীণত মই লিখি দিছোঁ এইটো আপুনি যিটো URL আছে URLটোত আপুনি টাইপ কৰিব, টাইপ কৰি আপুনি অ'কে কৰি দিব, আৰু অ'কে কৰি দিয়াৰ পিছত আপুনি স্কিপ কৰিব মানে বেক বটম এস্কেপ কৰিব আৰু আপুনি মানে নটিফিকেশ্যন পাব মানে মাজে মাজে যে আপোনাৰ DNS অফ কৰিব লাগে, DNS অফ কৰিব লাগে প্ৰাইভেট DNS, কিন্তু আপুনি স্কিপ কৰিব আপোনাৰ টোটেলি 90, তাৰপিছত আপুনি দেখিব যে আপোনাৰ 95% এড আপোনাৰ ব্লক হৈছে আৰু আপোনাৰ মোবাইলত টোটেলি যিবিলাক পপ আপ এড আছে সেইবিলাক অহা বন্ধ হৈছে। চ' এক্সপিৰিয়েঞ্চ কৰি চাওক আৰু যদি ভিডিঅ'টো ভাল লাগিছে তেনেহ'লে লাইক কৰিব, কমেণ্ট কৰিব, আৰু যদি এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ এনেকুৱা ধৰণৰ আপোনাৰ হেল্পফুল ভিডিঅ' যদি আপুনি পাবলৈ আশা কৰে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আহিব থকা নতুন ভিডিঅ'ৰ কাৰণে। টাটা।